নমস্কাৰ কৃষক বন্ধুসকল, আমি আজি কথা পাতিম দাংবডি খেতিৰ বিষয়ে। দাংবডি খেতিনো কেনেদৰে কৰে আপোনালোকে ভিডিঅ'ত দেখিব পাইছে। মই দাংবডি তলি সাজু কৰিছোঁ খেতি কৰিবৰ বাবে। এনেধৰণে প্ৰথম অৱস্থাত বীজবোৰ নিৰ্দিষ্ট অন্তৰালৰ মূৰে মূৰে দিয়া হৈছে, আপোনালোকে দেখিছে, আৰু খুঁটিবোৰো ঠিক একেদৰে নিৰ্দিষ্ট অন্তৰালৰ মূৰে মূৰে দিয়া হৈছে। যিহেতু মই যদিহে ব্যৱহাৰ কৰোঁ খুব এনেই গতানুগতিক যদি খেতি কৰে আমাৰ খুঁটি, তেতিয়া যথেষ্ট খৰচ বাঢ়ি যায়। এনেধৰণে যদি ৰছী ব্যৱহাৰ কৰা হয় তেতিয়া খুব কম খৰচত এই খেতি কৰিব পৰা যায়। এবিঘা মাটিত প্ৰায় মোৰ 60টা বাঁহৰ দৰকাৰ হৈছিল আৰু 14 কেজি প্লাষ্টিক ৰছী ব্যৱহাৰ কৰিছিলোঁ মই। এয়া দেখিছে আপোনালোকে দীঘে দীঘে দিয়াৰ লগে লগে আৰু পথালিকেও মই এইবিলাক ৰছীবিলাক বান্ধি দিছোঁ। আৰু ইয়াৰ এটা পূৰ্ণ ৰূপ ইতিমধ্যে মোৰ খেতি পাইছিলে, আপুনি দেখিছে, আপোনালোকে দেখিছে। যিমান পাৰে ইয়াৰ আগবিলাক প্ৰথম অৱস্থাত লগাই থাকিব লগা হয়। এই যিবিলাক আপোনালোকে দেখিছে আগবিলাক যে আহিছে, এই আগবিলাক লগাই থাকিব লাগে আৰু ইয়াৰ সম্পূৰ্ণ লাগিব বা ফুল অহা অৱস্থাত আপোনালোকে ভিডিঅ' দেখিছে। এয়া প্ৰায় 60 দিনৰ অন্তৰত আপোনালোকে দেখিছে 60 দিন লাগিলে এই অৱস্থা পাবলৈ। আৰু 60 দিনৰ অন্তৰত মই প্ৰায় 1 কুইণ্টেল বিকিবলৈ সক্ষম হৈছিলোঁ। এই দেখিছে কি ধুনীয়া ধৰণে লাগি আছে আপোনাৰ ডাংমাহ। যদিহে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, যাতে আগন্তুক দিনবিলাকত খেতি সম্পৰ্কীয় এনে তথ্য আপোনালোকক মই যোগাই থাকিব পাৰোঁ।